নমস্কার আপলু সকলোকে পুনৰবাৰ টিকে মাইণ্ডৰ অন্য এটা ৰাতিপুৱাৰ ধামাকাৰ খবৰ লৈ স্বাগতম জনাইছো। অন্য দিনাৰ দৰে আজিও আপোনালোকৰ কাৰণে দিনটোৰ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো। তো ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। আগন্তুক বিহু আহি আছে, তো বিহুৰ লগত ৰিলেটেডে ওলাইছে আজিৰ প্ৰথমটো খবৰ। আগবাঢ়িছোঁ প্ৰথমটো খবৰৰ ফালে। প্ৰথমটো খবৰ ওলাইছে আমাৰ অসমৰ 10 বছৰ পুৰণি যিমানবিলাক নেকি বিহু কমিটি আছে তেওঁলোকৰ কাৰণে এটা ভাল খবৰ ওলাইছে। অসম চৰকাৰৰ ফালৰ পৰা যোৱা বছৰৰ পৰা এটা পদক্ষেপ হাতত লৈছিলে যে যিবিলাক বিহু কমিটি নেকি 10 বছৰ পুৰণি হৈছে তেওঁলোকক চৰকাৰৰ ফালৰ পৰা বিহু পাতিবৰ কাৰণে এক প্ৰকাৰৰ অনুদান আগবঢ়ায়, যাতে তেওঁলোকে কাৰোবাৰ ওচৰত গৈ ডনেশ্যন তুলিব নালাগে। তাৰ কাৰণে চৰকাৰৰ ফালৰ পৰা এক প্ৰকাৰে ক'বলৈ গ'লে পইচা দিয়ে বা ডনেশ্যন আগবঢ়ায়। তো সেইখিনিতে খবৰ ওলাইছে এইবাৰো তেওঁলোকক ডনেশ্যন আগবঢ়াব। এইবাৰ আমাৰ অসমৰ প্ৰায় 2,306 বিহু কমিটিলৈ 1,50,000 টকাকৈ আগবঢ়াব বিহুৰ পূৰ্বেই বিহু পাতিবৰ কাৰণে। তো আপোনালোকে বিহু পাতে নেকি? যদি আপোনালোকে বিহু পাতে তেন্তে আপোনালোকৰ বিহু কমিটিখন কিমান পুৰণি সেইটো কমেণ্ট এটা কৰি জনাব। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে। আহি আছে লোকসভা নিৰ্বাচন, নিৰ্বাচনৰ আগে আগে আহি আছে বিহু। তো বিহুটো বাৰু বাদেই দিলোঁ, আজি হৈ গ'ল 9 তাৰিখ। তো 9 তাৰিখ পৰ্যন্ত কিন্তু আমাৰ অসমৰ চৰকাৰী চাকৰিয়ালসকলৰ এতিয়ালৈকে দৰমহা হোৱা নাই। 2টা চেক্টৰৰ হয়তো হৈছে, সকলোবিলাক চেক্টৰৰ চাকৰিয়ালৰ দৰমহা বৰ্তমান পৰ্যন্ত হোৱা নাই। এনেও এপ্ৰিল মাহৰ দৰমহাটো অকণমান দিলেই হয়, কাৰণ মাৰ্চ এণ্ডিং হয়। তো সেই সময়তে খবৰ ওলাইছে ভূপেন বৰা ডাঙৰীয়াই এলিগ্ৰেশ্যন লগাইছে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ওপৰত, যে ভূপেন বৰা ডাঙৰীয়াই কৈছে যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই অসমৰ চৰকাৰী চাকৰিয়ালক দৰমহা দিবৰ কাৰণে পইচা নোজোৰা হৈছে, পইচা নাই অসম চৰকাৰৰ ওচৰত, যাৰ কাৰণে নেকি এতিয়া বেংকৰ দুৱাৰমুখে ঘূৰি ফুৰিছে লোন ল'বৰ কাৰণে আৰু চৰকাৰী চাকৰিয়ালসকলক দৰমহা দিবৰ কাৰণে। তো এইকেইদিন নিউজখিনি চাবলৈ বিৰাট ভাল হৈছে আৰু, নিউজখিনি একদম ইজনে সিজনক এলিগ্ৰেশ্যন লগায়, সিজনে সিজনৰ ওপৰত এলিগ্ৰেশ্যন লগায়, তেওঁলোকে আপোনাৰ সেই সৰু ল'ৰা ছোৱালী নিচিনা কাজিয়া লাগি থাকে। বিৰাট ভাল লাগে এইকেইদিন নিউজখিনি চাই। তো আপোনালোকে নিউজ চাই নে নাচাই, টিভিত বা আজিকালিতো ফেচবুকতো ঢেৰ তেনেকুৱা চেনেলবিলাক আহি গ'ল যিবিলাকে এনেকুৱা ধৰণৰ খবৰবিলাক কভাৰ কৰে, তো কমেণ্ট এটা কৰি জনাব। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। ইয়াৰ পাছৰ খবৰটো ওলাইছে অৰুণাচল প্ৰদেশৰ পৰা। তো বন্ধু বান্ধৱীসকল, আপোনালোকে বাৰু অৰুণাচললৈ কেতিয়াবা গৈ পাইছেনে কমেণ্ট এটা কৰি জনাব। আমাৰ ইয়াৰ পৰা কিন্তু তেনেই ওচৰত, আমাৰ ইয়াৰ পৰা হাৰ্ডলি হ'লে মানে 12 কিলোমিটাৰমান হ'ব, 12 কিলোমিটাৰ পাৰ হ'লেই অৰুণাচল প্ৰদেশ পায়, আমাৰ ইয়াৰ পৰা কৈছোঁ আৰু। তো আপোনালোকে বাৰু অৰুণাচল প্ৰদেশলৈ গৈ পাইছেনে নাই পোৱা কমেণ্ট এটা কৰি জনাব। তো বন্ধু বান্ধৱীসকল, সেই সময়তে খবৰ ওলাইছে অৰুণাচল প্ৰদেশৰ পৰা। খবৰ ওলাইছে উচ্চতম ন্যায়ালয়ে কেগক নিৰ্দেশনা জাৰি কৰি দিছে অৰুণাচল প্ৰদেশত তদন্ত কৰিবৰ কাৰণে। 2007ৰ পৰা 2011 চনৰ ভিতৰত চৰকাৰী কামৰ কিছুমান বেমেজালি হৈছিলে বা দুৰ্নীতি হৈছিলে, যিবিলাক দুৰ্নীতিৰ তদন্ত কৰিবলৈ উচ্চতম ন্যায়ালয়ে নিৰ্দেশনা জাৰি কৰিছে কেগক। উচ্চতম ন্যায়ালয়ে জনোৱা অনুসৰি 2007ৰ পৰা 2011 চনৰ সময়ছোৱাত অৰুণাচলৰ চৰকাৰে কেইবাটাও প্ৰকল্পৰ কাম মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ প্ৰতিষ্ঠানক দিয়াৰ অভিযোগ উত্থাপন হৈছে, আৰু যাৰ কাৰণে নেকি যাৰ ভিত্তিত এতিয়া অৰুণাচল প্ৰদেশৰ ওপৰত 2007ৰ পৰা 2011 চনৰ সময়ছোৱাত এই যিখিনি কাম হৈছিলে সেই কামখিনিৰ তদন্তৰ দাবী তদন্ত কৰিবলৈ কেগক দায়িত্ব প্ৰদান কৰিছে উচ্চতম ন্যায়ালয়ে। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। ইয়াৰ পাছৰ খবৰটো বিৰাটেই এটা বিস্ফোৰক মন্তব্য ওলাই পৰিছে, আৰু সেই মন্তব্যটো কৰিছে আমাৰ ভাৰতৰ বৰ্তমানৰ যিগৰাকী বিত্তমন্ত্ৰী, বিত্তমন্ত্ৰীৰ হাজবেণ্ডে এইটো এটা এলিগ্ৰেশ্যন লগাইছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ ওপৰত। এইবাৰ কিন্তু আমাৰ ভাৰতৰ বৰ্তমানৰ যিগৰাকী বিত্তমন্ত্ৰী, তেখেতে ইলেকশ্যন নেখেলোঁ বুলি, অৰ্থাৎ নিৰ্বাচন নেখেলোঁ বুলি তেখেতে আগতীয়াকৈ হাত দাঙি দিলে। তেখেতে বিত্তমন্ত্ৰীগৰাকীয়ে কৈছে যে আজিকালি নিৰ্বাচন খেলিবৰ কাৰণে কোটি কোটি টকাৰ প্ৰয়োজন হয়, যিবিলাক নেকি নিৰ্বাচনী কেণ্ডিডেট থাকে তেওঁলোকে পাগলৰ নিচিনা টকা খৰচা কৰে। তো তেনেকুৱা ধৰণৰ টকা খৰচা কৰিবৰ কাৰণে বিত্তমন্ত্ৰীগৰাকীৰ হাতত পইচা নাই, আৰু সেইকাৰণে তেখেতে নিৰ্বাচন নেখেলোঁ বুলি আগতীয়াকৈ এইবাৰ হাত দাঙি দিলে। এতিয়া তেখেতৰ হাজবেণ্ডে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ ওপৰত এটা এলিগ্ৰেশ্যন লগাইছে। তেখেত কিন্তু বিজেপিৰে মানুহ আকৌ, তো বিজেপিৰ মানুহ হৈও এটা এলিগ্ৰেশ্যন লগাইছে, জনাইছে যে 2024 চনত যদি নৰেন্দ্ৰ মোদী পুনৰবাৰ প্ৰধানমন্ত্ৰী হয় তেন্তে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই
গোটেই সংবিধানখনকে হলনি কৰি পেলাব বুলি কৈছে আৰু কেতিয়াও ভাৰতবৰ্ষত নিৰ্বাচন অনুষ্ঠিত নহয় আৰু এই মন্তব্য কৰিছে ভাৰতৰ বিত্তমন্ত্ৰী নির্মলা সীতারামনৰ স্বামী পৰকলা প্ৰভাকৰৰ তো তেখেতে এইটো এটা বৃহৎ মানে বিস্ফোৰক মন্তব্য কৰিছে যিজনৰ নেকি ওয়াইফে আপোনাৰ বিজেপিৰ ক্যান্ডিডেট তেখেতে বিত্তমন্ত্ৰী তো তেখেতৰ হাজবেণ্ডে কি কৈছে এনেকুৱা ধৰণৰ এটা মন্তব্য কৰিছে গতিকে আপোনালোকে কিভাবে এই সন্দৰ্ভত কমেন্ট বক্সত লিখি থৈ যাব আগবাইছো ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে বেংগালুৰুৰ পৰা তো বেংগালুৰুৰ খবৰ আপোনালোকক কিয় জনাইছো কাৰণ আমাৰ অসমৰ বহুতো যুৱক যুৱতী বৰ্তমান বেংগালুৰুত থাকে টকা উপাৰ্জন কৰি আছে ঘৰলৈ টকা পঠাই আছে ঘৰখন চলাই আছে সেইকাৰণে ভাবিলোঁ আপোনালোকৰ ল'ৰাটো বা আপোনালোকৰ ছোৱালীজনী বা আপোনালোকৰ মানুহজনো কেনেকৈ বেংগালুৰুত আছে সেইকাৰণে আপোনালোকৰ কাৰণে খবৰটি আগবঢ়াইছোঁ খবৰ ওলাইছে বেংগালুৰুত পানীৰ সংকটত ভুগিছে বৰ্তমান বেংগালুৰুবাসী পানীৰ সংকটত ভুগিছে খোৱা পানীৰ অভাৱ আপোনাৰ বিশুদ্ধ খোৱা পানীৰ অভাৱ ঘটিছে আমাৰ অসমততো য'তে ত'তে পানী কিন্তু তাতে খোৱা পানীৰ অভাৱ তো তাৰ লগে লগে খবৰ ওলাইছে খোৱা পানীৰ পাছতেই বেংগালুৰুত এতিয়া গৰমৰ প্ৰভাৱ পৰিছে বুলি জনাইছে তো ভাবক বৰ্তমান আপোনালোকৰ তাতে গৰম কিমান খুব বেছি বেছি হ'লে 24 বা 25 হ'ব পাৰে নহয় জানো আপোনালোকৰ তাতে ৱেডাৰটো চাওক আপোনালোকে মোবাইলটো খুলি তো এইটো গৰমকে আমি সহ্য কৰিব পৰা নাই বৰ্তমান যিটো গৰম দিছে এই গৰমটোকে আমি সহ্য কৰিব পৰা নাই বেংগালুৰুত 38 ডিগ্ৰী চেলচিয়াছ গৰমৰ মাত্ৰা হৈছে 38 ডিগ্ৰী গতিকে কি হৈছে চাগে ভাবকচোন চাল তাল পুৰি গৈছে চাগে হা কুলা মূলা হৈ ঘামুচি চামুচি ওলাই চাগে অৱস্থা নাইকিয়া হৈছে গতিকে আপোনালোকে কেৱল অৰুণোদয় আঁচনিৰ পাছতেই লাগি নাথাকিব বোলে আমাক অৰুণোদয় আঁচনি লাগে এইখন আঁচনি লাগে চৰকাৰক কওক যে আমাৰ ল'ৰা ছোৱালীকেইটাৰ সংস্থাপন লাগে আমাৰ অসমত তেতিয়াহে আপোনালোকে উন্নতি কৰিব পাৰিব ভাবকচোন এই গৰমত গেলা গৰমত ইয়াত আমি 24 ডিগ্ৰী হওঁতে থাকিব পৰা নাই 38 ডিগ্ৰী গেলা গৰমত তাতে আছে আকৌ খোৱা পানীৰো সংকট কি অৱস্থা আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে বিহুৰ পূৰ্বে এতিয়া গুৱাহাটী মহানগৰীত চলিছে অভিযান গুৱাহাটী মহানগৰীত চলিছে এতিয়া পাৱাৰলুমত তৈৰি হোৱা গামোচাৰ ওপৰত চলিছে অভিযান আমাৰ অসম চৰকাৰে এক প্ৰকাৰে পাৱাৰলুমত নিৰ্মিত হোৱা গামোচা বেন কৰি থৈছে আমাৰ অসমত যিহেতু আমাৰ অসমৰ গামোচাখনে জিঅ' টেগ লাভ কৰিলে এনেকুৱা ধৰণৰ এটা সন্মান লাভ কৰাৰ পাছত গামোচাখনক সন্মান জনাই আমাৰ অসমত যিমানবিলাক নেকি পাৱাৰলুমৰ গামোচা বিক্ৰী কৰা হয় সেয়া সম্পূৰ্ণৰূপে নিষিদ্ধ কৰিছিলে তাৰ পাছতো কিন্তু বেপাৰীসকলে পাৱাৰলুমত বনোৱা গামোচাই বিক্ৰী কৰি থাকে এতিয়া ঠায়ে ঠায়ে চলিছে পাৱাৰলুমত বনোৱা গামোচাৰ ওপৰত অভিযান আপুনিও যদি বিক্ৰী কৰে তেন্তে আপুনিও ভৰিব লগা হ'ব পাৰে ফাইন গতিকে বিহু আহি আছে সেইটো ভুল কেতিয়াও নকৰিব আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে ডাক বিভাগৰ তৰফৰ পৰা খবৰ ওলাইছে ভাৰতীয় ডাক বিভাগত ওলাইছে প্ৰায় 93,000টা চাকৰি প্ৰায় নতুনকৈ 93,000 পদ খালী হৈছে ডাকুৱালৈকে ধৰি কেইবাটাও পদত ওলাইছে চাকৰি ন্যূনতম দৰমহা হৈছে 25,000 টকা আপোনালোকেও কৰিব পাৰে আবেদন চেণ্ট্ৰেল চৰকাৰৰ চাকৰি আবেদন কৰিবৰ কাৰণে www.indiapostonline.gov.in এই ৱেবছাইটটোত গৈ আপোনালোকে এপ্লাই কৰিবগৈ পাৰিব আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে আপুনি নিশ্চয় ফেচবুক চলায় আপুনি কিন্তু এইকেইদিনত মানে এই লোকসভা নিৰ্বাচন অহাৰ প্ৰাকখনত আপোনালোকে পাৰিলে বিতৰ্কিত কিবা ভিডিঅ' বা বিতৰ্কিত পোষ্ট আপোনালোকে পৰাপক্ষত নকৰিব নহ'লে আপোনালোকৰ একাউণ্ট ছাছপেণ্ড হ'ব তো বন্ধু বান্ধৱীসকল ইলেকশ্যন কমিশ্যন ডিপাৰ্টমেণ্টৰ তৰফৰ পৰা আজিৰ পৰা কিছুদিন পূৰ্বে যিমানবিলাক নেকি ছ'চিয়েল মিডিয়া ছাইট আছে সকলোকে এটা নিৰ্দেশনা জাৰি কৰি দিছিলে যে ভুৱা প্ৰচাৰ আৰু তাৰ লগে লগে অলপ বিতৰ্কিত মন্তব্য আৰু তাৰ পাছত কিবা যদি এনেকুৱা ধৰি লওক এনেকুৱা তথ্য যিবিলাকৰ পৰা কাজিৰা আদি সৃষ্টি হ'ব পাৰে এনেকুৱা ধৰণৰ পোষ্ট যদি কোনোবাই কৰে তেন্তে সেই পোষ্টৰ ওপৰত নজৰ ৰাখিবলৈ দিছিলে ইলেকশ্যন কমিশ্যন ডিপাৰ্টমেণ্টে আৰু ইলেকশ্যন কমিশ্যন ডিপাৰ্টমেণ্টেও কৈছিলে যে ছ'চিয়েল মিডিয়াৰ ওপৰত সম্পূৰ্ণ চকু ৰাখিব ইলেকশ্যন কমিশ্যন ডিপাৰ্টমেণ্টে এতিয়া একাংশ লোকৰ একাউণ্ট ৰেষ্ট্ৰিক্টেড হৈছে কাৰণ তেওঁলোকে নিৰ্বাচনৰ পূৰ্বে তেনেকুৱা ধৰণৰ কিবা হয়তো শ্বেয়াৰ কৰিছে যাৰ কাৰণে নেকি মই যোৱাকালি দেখা পাইছোঁ মোৰ ফ্ৰেণ্ড লিষ্টত থকা বহুতো মানুহৰ একাউণ্ট ৰেষ্ট্ৰিক্টেড কৰি দিছে ফেচবুকে বেছি সময়ৰ কাৰণে নহয় প্ৰথমটো ৱাৰ্ণিং দিছে প্ৰায় 1 ঘণ্টা 1.5 ঘণ্টাৰ কাৰণে তাৰ পাছত যদি আপোনালোকে নামানে তেন্তে পাৰ্মানেণ্ট ডিলিট কৰি দিব তো পৰাপক্ষত আপোনালোকে বিতৰ্কিত বা ভুৱা কিবা কিবি শ্বেয়াৰ নকৰিব এই সময়ছোৱাত ফেচবুক
WhatsApp, Instagram, social media site. Agbaisu yar pasor tu khobor phale. Yar pasor khobor tu ulaise Guwahati Mohanagorir pora. Guwahati Mohanagorit bortoman khomoyo jiman bilak niki Uber chalok ase. Uber chalok hokole ek totthyo janaise aru sei totthyo onukhori amar ahomot Eid aru Bihur pasot Uber hoyto nosolibo pare boli janaise. Amar ahomor jihokol Uber chalok ase teoluke jonua onukhori Ubere teolukor logot bortoman khomoyot durniti kam kori ase boli janaise. Teoluke jitu nidisto rasta jabor karone jiman tokar তেওলোকে বিচাৰে সেই টকা নিদিয়ে তাৰ বিনিময়ত বহুত কম টকা দিয়ে বুলি জনাইছে উবেৰ কোম্পানীয়ে উবেৰৰ চালকসকলক তো সেই কাৰণে এতিয়া তেওলোকে উবেৰ পৰিহাৰ কৰাৰ সিদ্ধান্ত লৈছে গুৱাহাটী মহানগৰীত এটা দেখা যাওক যে উবেৰে বা কি সিদ্ধান্ত লয় আগবাইছো ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো উলাইছে তিনিচুকিয়াৰ পৰা তিনিচুকিয়া বাখিয়ে হয়তো বিহুৰ আগত এলপিজি গেছ নাপাবও পাৰে কিয় বাৰু জানেনে কিয়নো অনিৰ্দিষ্ট কাললৈ ডিগবৰ গোপনাৰী Bottling plant bondhor ghuhona kori dise kormi hokole. Tata zi hokole niki sthaniyo truck driver ase. Mane zi hokole niki apunar cylinder bilak apunar rajor usore usore diye goi. To teolukor uprot gurutto nidiyar obhijog dise. Aru jar karone niki teoluke onirdishto kaloloike teoluke supplier kam bondho kori thoise. Etia dekha jaok teolukor jiniki dabi heya mani loi ne noloi. যদি তেওঁলোক গুৰুত্ব নিদিয়া কয়তো বিহুৰ আগে আগে তিনিচুকিয়াৰ মানুহে এলপিজি গেছ নাপাবলৈ আছে আগবাইছো ইয়াৰ পাছৰটো খবৰ ফালে আহি আছে নিৰ্বাচন 19 তাৰিখৰ পৰা প্ৰথম পৰ্যায়ৰ লোকসভা নিৰ্বাচন আৰম্ভ হ'ব ভাৰতত লোকসভা নিৰ্বাচন আৰম্ভ হোৱাৰ আগে আগে গৃহ মন্ত্ৰালয়ৰ তৰফৰ পৰা ঘোষণা কৰিছে যে 19 এপ্ৰিল তাৰিখৰ দিনাখন ডিমৌ শিৱহাগৰ আৰু নাজিৰাৰ বিধানসভা সমষ্টি বন্ধত বিধানসভা সমষ্টিত বন্ধ থাকিব বুলি জনায়েছে মানে সরকারি জিবিলাগ নেকি আছে হে ধৈলক আপোনাৰ অফিচ কাছাৰী এবিলাক 19 তাৰিখৰ দিনাখন বন্ধ থাকিব কাৰণ নিৰ্বাচন আছে নিৰ্বাচনৰ কাৰণে গৃহ মন্ত্ৰালয়ৰ তৰফৰ পৰা বন্ধৰ ঘোষণা কৰিছে এনেও বাৰু বাকী বিলাক জায়গাটো নিৰ্বাচনৰ কাৰণে বন্ধই ৰাখে যত যত নেকি জিবিলাগ নেকি স্কুলত নিৰ্বাচন ধৈলক নিৰ্বাচনৰ ভোট কেন্দ্ৰ পৰে তাতো বন্ধ থাকে তো 19 তাৰিখে প্ৰায় জায়গাতে হয়তো বন্ধ থাকিব আগবাইছো ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো উলাইছে এজেপিৰ ওপৰত অৰ্থাৎ লুৰিনজ্যোতি গগৈৰ ওপৰত তো বন্ধু-বান্ধৱীসকল লুৰিনজ্যোতি গগৈয়ে এইবাৰ এমপি ইলেকচন খেলিব আপোনালোকে হয়তো নিশ্চয় জানে এইবাৰ সর্বানন্দ খুনুৱাল ডাঙৰিয়াৰ এগেইনষ্টত খেলিব এমপি ইলেকচন লুৰিনজ্যোতি গগৈয়ে তো সেই সময়তে জুৱাকালি কংগ্ৰেছৰ তৰফৰ পৰা এটা পোষ্ট দিছিলে যেটো পোষ্টত দেখা পোৱা গৈছে যে লুৰিনজ্যোতি গগৈক তেওঁলোকে সাপোর্ট কৰিছে আৰু তেওঁলোকে লুৰিনজ্যোতি গগৈৰ হৈ ভোট বিচাৰিছে আৰু সেই পোষ্টটো দিয়াৰ পাছতে সকলোৰে মনত এক বিভ্ৰান্তিৰ সৃষ্টি হৈ গ'ল যে লুৰিনজ্যোতি গগৈয়ে কংগ্ৰেছৰ হৈ খেলিছে নে এজেপিৰ হৈ খেলিছে কাৰণ তেওঁলোকে যিভাৱে প্ৰচাৰ চলাইছিলে দেখা পোৱা অনুসৰি হাতখন দেখা পোৱা গৈছে আৰু কংগ্ৰেছৰ কেইটামান গ্যারান্টি দেখা পোৱা গৈছে তো তাৰ পছে মানুহৰ মাজত পৰা বিভ্ৰান্তিৰ সৃষ্টি হৈ গ'ল যে এক্সেক্টলি লুৰিলে খেলিছে কৰ পৰা এজেপিৰ পৰা নে কংগ্ৰেছৰ পৰা তো তাৰ পাছতে কংগ্ৰেছৰ তৰফৰ পৰা সেই পোষ্টটো বাৰু ডিলিট কৰা হ'ল কিন্তু এতিয়াও ৰহস্যটো ফাদিল হোৱা নাই যে এক্সেক্টলি কংগ্ৰেছে সেই কামটো কিয় কৰিছিলে আগবাইছো ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো অৱশ্যে উলাইছে বলিউডৰ পৰা আপোনালোকে বাৰু পুষ্পা ফিল্মখন চাইছিলে নে নাই সোৱা কমেন্ট এটা কৰি জনাব পুষ্পাৰ দ্বিতীয়টো পাৰ্ট অৰ্থাৎ পুষ্পা 2 আহিব খুব শীঘ্ৰেই অল্লু অৰ্জুনৰ জন্মৰ তাৰিখৰ দিনাখনে পুষ্পা 2 মুভিখন ৰিলিজ কৰিব বুলি জনাইছে তো বন্ধু-বান্ধৱীসকল পুষ্পা মুভিখনৰ টিজাৰ ৰিলিজ কৰা হৈছিল আৰু টিজাৰটো ৰিলিজ কৰাৰ 3 ঘণ্টাৰ সময়ৰ ভিতৰতে 5 মিলিয়ন ভিউজ হবলৈ সক্ষম হৈছে বুলি জনাইছে মই বাৰু এতিয়ালৈকে সোৱা নাই আপোনালোকে চালেনে নাই সোৱা পুষ্পা 2 মুভিৰ টিজাৰটো কমেন্ট এটা কৰি জনাব আগবাইছো ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো উলাইছে কাৰ ওপৰত অৰ্থাৎ নাগৰিকত্ব সংশোধনী আইনৰ ওপৰত উলাইছে ইয়াৰ পাছৰটো খবৰ তো বনৰীয়াকল কাক লৈতো আমাৰ অসমত কিমান কেনেকুৱা ধৰণৰ কি পৰিস্থিতি হৈছিল আপোনালোকে নিশ্চয় জানে তাৰ ওপৰত মই আৰু আপোনালোকক বিশেষকৈ নুবুজালো হ'ব এটা কা হৈ গ'ল বলবৎ এটা কাৰ অধীনত যি সকল নেকি বাংলাদেশী মানুহ আছিলে তেওঁলোকে নাগৰিকত্ব পাবৰ কাৰণে এপ্লাই কৰিব পাৰে মানে যি সকলৰ নাম এনআৰচিৰ পৰা বাদ পৰিছিলে তেওঁলোকে এপ্লাই কৰিব পাৰে
আপোনাৰ নাগৰিকত্ব পাবৰ কাৰণে অসমৰ বা ভাৰতৰ নাগৰিকত্ব পাবৰ কাৰণে এতিয়া চৰকাৰে কি পৰ্টেল মুকলি কৰিছে কোড আবেদন কৰিব পাৰিব ইয়াৰ ওপৰত বাৰু বৰ বিশেষ নাজানো আপোনালোকে যদি কৰিব বিচাৰে পাৰিলে অকণ খবৰ খাতি কৰি ল'ব তো সেইখিনিতে খবৰ ওলাইছে যে মুখ্যমন্ত্রী ডাঙৰিয়ে কৈছে যে কা আন্দোলন এটা ডাঙৰ ফাকি আছিল বৰ্তমান কাৰ অধীনত বৰাকৰ পৰা মাত্ৰ এজনহে লোকে আবেদন কৰিছে বুলি জনাইছে মানে নাগৰিকত্ব পাবৰ কাৰণে এজন লোকে আবেদন কৰিছে বুলি জনাইছে এয়া আৰম্ভণিহে মানুহে নাজানে কেনেকৈ কোড আবেদন কৰিব লাগে গতিকে লাহে লাহে ওলাই পৰিব কিমান লোকে আবেদন কৰিব এনআৰচিৰ পৰা নাম বাদ পৰা নাগৰিকত্ব পাবৰ কাৰণে সেয়া আমি অনাগত দিনত দেখা পাম আগবাইছো ইয়াৰ পাছৰটো খবৰ ফালে আপোনালোকৰ বাৰু ৰূপে ক্ৰেডিট কাৰ্ড আছে নেকি কমেণ্ট কৰি জনাব আজিকালি মেক্সিমাম লোকৰ ক্ৰেডিট কাৰ্ড থাকে কিয়নো আজিকালি বেংকবিলাকে ক্ৰেডিট কাৰ্ড উগজাচি দিয়ে আপোনাৰ বেংকৰ একাউণ্ট নাথাকিলেও আপোনালোকক ক্ৰেডিট কাৰ্ড দিব আজিকালি চিষ্টেমটো তেনেকুৱা ধৰণৰ তো বন্ধু বান্ধৱীসকল সেই সময়তে খবৰ ওলাইছে আপোনাৰ যদি ৰূপে ক্ৰেডিট কাৰ্ড আছে তেন্তে আপোনালোকে গুগল পে' ফোনপে'ত আপোনালোকে ক্ৰেডিট কাৰ্ডখন এড কৰি ইউ পি আই ট্ৰানজেকশ্যন কৰিব পাৰিব বুলি জনাইছে ৰিজাৰ্ভ বেংকৰ ফালৰ পৰা মানে কি হৈ যায় আপোনালোকে ক্ৰেডিট কাৰ্ডৰ জৰিয়তে পইচা উলিয়াব বিচাৰিলে বা খৰচা কৰিব বিচাৰিলে অপশ্যন বেছি নাই কেইটামান অপশ্যন আছে প্ৰথমটো হৈ গ'ল এ টি এমৰ পৰা পইচা উঠাব পাৰে আৰু এ টি এমৰ পৰা যদি ক্ৰেডিট কাৰ্ডৰ জৰিয়তে পইচা উঠাই দিয়ে ঢেৰ চাৰ্জেছ কাটে গতিকে ভুলতো কেতিয়াও নুঠাব দ্বিতীয়তে হৈ গ'ল আপোনালোকে শ্বপিং মলত গৈ শ্বপিং কৰিব পাৰে আৰু কাৰ্ডখন চুৱাইপ কৰিব পাৰে গতিকে আমাৰ শ্বপিং কৰাৰেতো কাম নাথাকে কেতিয়াবা আমাক পইচাৰো প্ৰয়োজন হয় কেতিয়াবা হয়তো ক'ৰবাত চুৱাইপ মেচিন নাথাকিবও পাৰে তো সেইকাৰণে ৰূপেৰ তৰফৰ পৰা জনাইছে যে আপোনালোকে এতিয়া ইউ পি আই ট্ৰানজেকশ্যন কৰিব পাৰিব মানে আপোনালোকে কিউ আৰ ক'ড স্কেন কৰি পইচা ট্ৰান্সফাৰ কৰিব পাৰিব আপোনালোকে খালি আপোনালোকৰ ক্ৰেডিট কাৰ্ডখন গুগল পে' ফোনপে' পে'টিএম ইয়াতে আপোনালোকে লিংক কৰি থ'ব লাগিব আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে ইউ পি আইৰ ওপৰতে বেংক একাউণ্ট যাৰ যাৰ আছে তেওঁলোকৰ কাৰণে এটা ভাল খবৰ ওলাইছে এতিয়াৰে পৰা আপোনালোকে ইউ পি আই জৰিয়তে পইচা ডিপ'জিট কৰিব পাৰিব বুলি জনাইছে এ টি এমত পইচা ডিপ'জিট কৰিব পাৰিব ইউ পি আইৰ জৰিয়তে ছাপ'জ ধৰি লওক আপোনালোকৰ পাঞ্জাৱ নেশ্যনেলৰ বেংক আছে বৰ্তমান পাঞ্জাৱ নেশ্যনেলৰ এ টি এমবিলাকত পইচা ডিপ'জিট কৰিব নোৱাৰি ডাঙৰ ডাঙৰ কিছুমান বেংকতহে এ টি এমতহে পইচা ডিপ'জিট কৰিব পাৰি যেনে ষ্টেট বেংকৰ এ টি এমবিলাকত পইচা ডিপ'জিট কৰিব পাৰি কিন্তু ষ্টেট বেংকৰ এ টি এমত আকৌ কেৱল ষ্টেট বেংকৰ একাউণ্টতহে পইচা ডিপ'জিট হয় আদাৰ্ছ বেংকৰ একাউণ্টত পইচা ডিপ'জিট নহয় তো সেই সময়ত আপোনালোকে এতিয়া কি কৰিব পাৰে আপোনালোকে ষ্টেট বেংকৰ একাউণ্টত গৈ পইচা ডিপ'জিট কৰিব পাৰি ষ্টেট বেংকৰ এ টি এমত গৈ পইচা ডিপ'জিট কৰিব পাৰিব কিন্তু বেংকৰ একাউণ্টত নহয় ইউ পি আইত আপোনালোকে পইচা ডিপ'জিট কৰিব পাৰিব আৰু সেই ইউ পি আইটো যিটো বেংকৰ একাউণ্টৰ লগত লিংক থাকিব তাতে গৈ পইচাটো খচকৈ সোমাই যাব আগবাইছোঁ একেবাৰে শেষৰটো খবৰ ফালে আজি হৈছে 9 তাৰিখ আৰু কালিলৈ 10 তাৰিখ কালিলৈ আপোনালোকৰ একাউণ্টত সোমাব 1250 টকাকৈ যিসকল লোকে অৰুণোদয় আঁচনিৰ পইচা পায় যিসকলে বিধৱা আঁচনিৰ পইচা পায় কালিলৈ অৰ্থাৎ 10 তাৰিখে আপোনালোকে লাভ কৰিব অৰুণোদয় আঁচনিৰ পইচা তো আজিকালিতো জানেই ডি বি টি ছিষ্টেমৰ জৰিয়তে আপোনালোকৰ একাউণ্টত পইচা জমা কৰি দিয়ে কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা তো আপোনালোকৰ যদি ধৰি লওক কিবা কে ৱাই চি লাগি আছে বা কিবা খেলি মেলি হৈ আছে যিহেতু এতিয়া নতুন এটা বিত্তবৰ্ষ আহিছে আপোনালোকৰ একাউণ্টত কে ৱাই চি লাগিবও পাৰে তো পাৰিলে আপোনালোকে কি কৰিব আপোনালোকৰ কে ৱাই চি আপডেট কৰি ল'ব আজিয়ে যাওক কে ৱাই চি আপডেট কৰক আজিকালি একেদিনৰ ভিতৰতে হৈ যায় চববিলাক প্ৰচেছ গতিকে দেৰি কৰিব নালাগে আজি যাওক কে ৱাই চি কৰক কালিলৈ আপোনালোকে পইচা উঠাব পাৰিব আপোনালোকৰ বেংকৰ পৰা তো বন্ধু বান্ধৱীসকল বস আজিৰ ভিডিঅ' জনাবলগীয়া খবৰ ইমানকেইটাই আছিলে খবৰকেইটা জানি কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব যদি ভাল লাগিলে লাইক এটা কৰিবলৈ নাপাহৰিব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব পুনৰ এটা ভিডিঅ' লগ পোৱাৰ খাজিলৈ বিদায় মাগিছোঁ ধন্যবাদ জয় অসম